ভাবীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম মহাশিৱৰাত্ৰিত কৰক এই বস্তুদান। মহাদেৱে আপোনাৰ সকলো ইচ্ছাই পূৰ্ণ কৰাব। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই মহাশিৱৰাত্ৰি পৰ্বৰ হিন্দু ধৰ্মত ৰৈছে অধিক মহত্ব। এই দিনটিত কৰা পূজাৰ দ্বাৰা ব্যক্তিয়ে নিজৰ জীৱনৰ পৰা সকলো সমস্যাই দূৰ কৰিব পাৰে, কাৰণ এই দিনটি হ'ল দেৱাদিদেৱ মহাদেৱ ভোলানাথৰ দিন। যদিহে এই দিনটিত সম্পূৰ্ণ ভক্তি আৰু নিষ্ঠাৰ সহিত ভগৱান ভোলানাথৰ পূজা কৰা হয় তেন্তে মনৰ সকলো ইচ্ছাই পূৰ্ণ হৈ উঠে। এই মহাশিৱৰাত্ৰিত কৰা যিকোনো উপায় অতি ফলদায়ী হয়, এই উপায় কেতিয়াও ব্যৰ্থ নহয়। সেয়েহে আজি এই ভিডিঅ'টিত কথা পাতিম এই শিৱৰাত্ৰিত কৰা বিভিন্ন উপায়ৰ লগতে যদি এই দিনটিত কৰা হয় এই দান তেন্তে আপুনি পাব ইয়াৰ অধিক সুফল। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই মহাশিৱৰাত্ৰিৰ দিনটিত আপুনি আপোনাৰ নিজৰ সামৰ্থ্য অনুযায়ী দান অৱশ্যেই কৰিব। এই দিনটিত দুখীয়া বা অসহায় লোকক চাউল বা অন্ন দান কৰা উচিত। যদিহে এই বিশেষ দিনটিত কোনো অনাথ আশ্ৰমত ভোজন দান কৰে তেন্তে সেই ব্যক্তিৰ দুৰ্ভাগ্য সৌভাগ্যলৈ পৰিৱৰ্তন হয়। মানা হয় যে এই দিনটিত দান কৰিলে জন্ম জন্মান্তৰৰ পাপ নাশ হয়, লগতে পিতৃদেৱৰ আশীষ মিলে আৰু অক্ষয় পুণ্য প্ৰাপ্তি হয়। যদিহে আপুনি আপোনাৰ জীৱনত সুখ সমৃদ্ধি লাভ হোৱাটো বিচাৰে তেন্তে এই দিনটিত অন্ন দান অৱশ্যেই কৰিব। যদিহে আপুনি আপোনাৰ সমাজত মান সন্মান বৃদ্ধি পোৱাৰ লগতে ঐশ্বৰ্য ও পাৰিবাৰিক সুখ প্ৰাপ্ত হোৱাটো বিচাৰে তেন্তে এই দিনটিত ঘিউ দান অৱশ্যেই কৰিব। যদিহে আপুনি সুস্বাস্থ্য লাভ হোৱাৰ লগতে আৰোগ্য প্ৰাপ্তি হোৱাটো বিচাৰে তেন্তে এই দিনটিত তিল অৱশ্যেই দান কৰিব। লগতে হঠাৎ কৰি অহা যদি কোনো সংকটৰ পৰা মুক্তি পাব বিচাৰে তেন্তে আপুনি এই দিনটিত ধন দান কৰিব। সেয়েহে বন্ধু বান্ধৱীসকল, এই মহাশিৱৰাত্ৰিৰ দিনটিত যদি আপুনি আপোনাৰ মংগলৰ অৰ্থে নিজৰ সাধ্য অনুসাৰে এইকেইটা বস্তু দান কৰে তেন্তে আপুনি পাব ইয়াৰ শুভ ফল। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব ওম নমো শিৱায়, হৰ হৰ মহাদেৱ, জয় শিৱ শংকৰ, জয় ভোলানাথ।